ভাইটি কি কথা কোৱা, 10 টকাত আজিকালি দিনত কিবা বস্তু পায় নেকি? আৰু টেবলেট এটাৰ দাম 10 টকা নি, আজিকালি নাজানা নেকি কিমান দাম টেবলেট বিলাকৰ? নাই নাই, মোক 50 টকা লাগিবই দে। বদমাছ কৰবাত কি যে মানুহবিলাক আহে নহয় ৰাতিপুৱা ৰাতিপুৱাই। এইখন মাস্কৰ দাম 60 টকা, সেই ৰাস্তা ফুটপাথত 10 টকাকে বিক্ৰী কৰি আছে, আপুনি 60 টকা ল'ব? হেৰি, আপুনি কৰ হে অৰিজিনেল কৰ আহিছে 60 টকাত মাস্ক বিক্ৰী কৰিবলে? কাম নাই আৰু, আপোনাৰ দোকানত কেনেকে বিক্ৰী হ'ব? হে নালাগে যাওক আপোনাৰ দোকানৰ মাল, নালাগে, মাস্ক নোহোৱাকৈ ঘূৰিম আমি। লগে য'ত পাইছে তাতে লগে আকৌ 10 টকা দিয়াতনো কিয় আহিব লাগে ফুটপাথত লগ আকৌ? হেৰি, এই ফুটপাথত লোৱাই ভালহে, সেই ফুটপাথৰ মানুহকেইটাও কিবা কামত আহিব। এই চালা কি নে মানুহবিলাক আহিছে নহয় আজি, মানে একদম গোটেই বিজনেছে বৰবাদ কৰি দিব যেন পাইছোঁ এইবিলাক মানুহে। অ'ৰা হৰিপ্ৰসাদ, কি খবৰ হে? বহুত দিন দোকান খোলা নাছিলা, ঘৰত গৈছিলা নেকি? কি খবৰ, ভালনে? ক'তনো আৰু ভাল হ'ব, দেখিছাই নহয় একেবাৰে বিজনেছ বেয়া হৈ গৈছে অ'। এইবিলাক বাদ দিয়া, এইবিলাক মেডিচিনৰ কাৰোবাৰ কৰা বাদ দিয়া, এটা কাম কৰা, মুৰ্গী হাঁহ পাৰ এইবিলাকে বিজনেছ কৰিলে বহুত লাভ হ'ব। এতিয়া কৰোণা কালত ঘৰে ঘৰে যাব পাৰিবা, সেইবিলাকে বিজনেছ কৰা, তোমাৰ বিজনেছত পইচাও বহুত আহিব, গমাইছানে? এটা মুৰ্গীৰ দাম কিমান আৰু হাঁহ পাৰৰ দাম কিমান, তাতে আকৌ ঘৰত দি আহিলে এক্সট্ৰা পইচাও পাবা নহয়, সেইটোকে বিজনেছ কৰা, বহুত প্ৰফিট পাবা, হয় নেকি বন্ধু? হাঁহ পাৰৰ বহুত দাম হৈছে নেকি, প্ৰফিট বেছি আছে নেকি বাৰু? এটা আইডিয়া পাইছো অ' বন্ধু। কি বা পাইছা কোৱাচোন বাৰু শুনো, এটা কাম কৰো দিয়া, এই অৰিজিনেল ঔষধবিলাক, অৰিজিনেল হেণ্ডৱাছবিলাক বিক্ৰী কৰিলে মানুহে পইচা দিব নোখোজে, গম পাইছা? যে এটা কাম কৰা ভাল হ'ব, আমাৰ এই মানুহজনীয়ে যে কাপোৰ ধুই কিনি চাৰ্ফৰ পানীবিলাক গোটাই থয়, সেই চাৰ্ফৰ পানীবিলাক মই হেণ্ডৱাছ চেনিটাইজাৰত ইউজ কৰি দিম। তাৰপাছত যিবিলাক আমাৰ ঘৰত এক্সপায়াৰ যে যোৱা ঔষধবিলাক আছে, সেইবিলাক আৰু অগ্ৰম বগ্ৰম যিবিলাক ঔষধ আছে একদম মিক্স আপ কৰি গুটি কিনি একদম ঔষধৰ ওপৰত বনাই ল'ম, আৰু কৰোণা ঔষধ বুলি বিক্ৰী কৰিম, চেনিটাইজাৰো বিক্ৰী কৰিম, আৰু মানুহে যিহেতু ভাল বস্তুবিলাকত পইচা দিব নোখোজে, গতিকে ভেজাল বস্তু নকলি মাল বিক্ৰী কৰি দিম, মোৰ পইচাটো ওলাব আৰু সিহঁতৰ কামো নাহিব। কেনে বন্ধু, কেনে লাগিব? পিছে হৰিপ্ৰসাদ, এইটো তোমাৰ বুদ্ধিটো ভাল নহ'ব নেকি? কাৰণ যিবিলাক ঔষধ তুমি এক্সপায়াৰ ডেট যোৱা ঔষধ চববিলাক মিক্স আপ কৰি কৰোণা ঔষধ বুলি মানুহক বিক্ৰী কৰিবা, সেইবিলাক মানুহৰ কৰোণা হৈছে বুলি সেইবিলাক ঔষধ খাব, খালেতো সিহঁতৰ গাটো আৰু নষ্ট হ'ব, কিছুমান মানুহটো মৰিও যাব পাৰে, ঠিক নাই? গতিকে এনেকুৱা কৰাটো ভাল নহ'ব, আৰু যিহেতু লোকৰ কাপোৰ ধোৱা পানীৰে হেণ্ডৱাছ চেনিটাইজাৰ বনোৱা, এইটো বুদ্ধি ভাল নহ'ব, গমাইছেনে হৰিপ্ৰসাদ? এইটো বুদ্ধি বাদ দিয়া হে বন্ধু, সেইবিলাক চিন্তা কৰিব নালাগে, কাৰণ যোনে খাব সেইবিলাকতো আমাৰ নিজৰ মানুহ নহয়, বেলেগৰ মানুহ মৰে কি কৰে কৰি থাকক, আমাৰ দৰকাৰ নাই, আমাৰ খালী পইচা লাগে, পইচা পইচা বিক্ৰী কৰাৰ পিছত পইচা লোৱাৰ পিছত আমাৰ কি দৰকাৰ, বেলেগৰ মৰে চাহে কি হয়, আমাৰ দৰকাৰ নাই, গতিকে এইটো বিজনেছে ভাল হ'ব, নকল বিজনেছ একদম পুৰা ভেজাল বিজনেছ, ৱাহ বেলেগ আইডিয়া লগাইছো দেই। তোমাক আৰু বুজাই লম নাই, তুমি পইচাৰ কাৰণে যিকোনো কৰিব পাৰা, এই যি কৰা তাকে কৰা, মই যাওঁ দে। এতিয়া ঘৰলৈ গৈ চেনিটাইজাৰ আৰু ঔষধ বনাই আনোগে কৰোণাল। কি লাগিব? এই চবেই কৈ আছে, শুনা পাইছো আপোনাৰ দোকানত বোলে কৰোণা ঔষধ পায়, গাটো বৰ বেয়া লাগিছে অ, কৰোণা ঔষধ দিয়কচোন, খালে ভাল পাওঁ বা।
অঁ দি আছো বাইদেউ ৰ'ব শুনক বাইদেউ ইয়াতে এটা বটলত এশটা ঔষধ আছে আৰু ইয়ালে এটা ডেইলি এটাকে খাব আপোনাৰ কৰোণা ভাল হৈ যাব আৰু দাম বেছি নহয় আপোনাৰ গোটেই বটলটোৰ দাম 100 টকা মাত্ৰ হয় নেকি ঠিক আছে এইটো পইচা লওক নকব আৰু মই ৰাস্তাইদি এনে আহি আছিলো আহি থাকোতে দেখা পাইছো ছোৱালী এজনী দৌৰা দৌৰি কৰি আহি আছে সৰু তাৰপৰা কান্দি কান্দি কৈ আছে মোৰ ককাক বচোৱা মোৰ ককাক বচোৱা মোৰ কৰোণা হৈছে মোৰ ককাৰ কৰোণা হৈছে এনেকুৱা বুলি কৈ কান্দি আছে তাৰপিছত মোক কৈছো মই বোলো ইম তুমি ইমান সৰু ছোৱালী যাব নালাগে দোকানত মই লৈ আহোঁ দিয়া কি ঔষধ লাগে কৈছে কৰোণা ঔষধ লাগে সেইকাৰণে মই আনিব আহিছো বা যিও কান্দিছে অ ছোৱালীজনী অ এইটো কথা লৈ যাওক 100 টকা দিব লাগিব তামাম বিক্ৰী হৈছে চাউল ভেজাল ঔষধ কান্দিছা আৰু এই ভিডিঅ'টোৰ ছেকেণ্ড পাৰ্টটো অতি সোনকালে আহি আছে চাবলৈ নাপাহৰিব।